আপোনালোকক দিব ওলাইছোঁ। পশ্চিমবংগত এটা বৃহৎ চাইবাৰ অপরাধীৰ সেল উৎখাত কৰিছে পশ্চিমবংগ আৰক্ষী, আৰু এই চাইবাৰ অপরাধীসকলৰ ভিতৰত 14 জনে অসমৰ। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দিছোঁ, পশ্চিমবংগত আৰক্ষীয়ে উৎখাত কৰিছে চাইবাৰ প্ৰবঞ্চকৰ বৃহৎ দল। বিধাননগৰ আৰক্ষীৰ জালত পৰিছে এই প্ৰবঞ্চকৰ দল। অসমৰ যুৱক যুৱতীসহ 16 জন প্ৰবঞ্চক আৰক্ষীৰ জালত পৰিছে, আৰু 16 গৰাকীৰ ভিতৰত 14 গৰাকী অসমৰ হয়, 10 গৰাকী মহিলাসহ 14 গৰাকী অসমৰ। ডাঙৰ খবৰ আমি আপোনালোকক দি আছোঁ। চাইবাৰ অপৰাধৰ লগত জড়িত অভিযোগত গ্ৰেপ্তাৰ কৰিছে এইসকলক আৰক্ষীয়ে, আৰু এই 16 গৰাকীৰ ভিতৰত 10 গৰাকী যুৱতীসহ 14 জন অসমৰ চাইবাৰ অপৰাধীৰ এয়া চক্ৰ। হৰিণী নাথ আৰু দেৱ দাসৰ 2 ব্যক্তিৰ নেতৃত্বত চলাইছিল এই ঘটনা। গ্ৰেপ্তাৰ কৰে বঙাইগাঁৱৰ এই 2জন বঙাইগাঁৱৰ বুলি জানিব পৰা গৈছে। হৰিণী নাথ VHM বিজনেছ ছাৰ্ভিচ প্ৰাইভেট লিমিটেড নামৰ কল চেণ্টাৰৰ জৰিয়তে এই চাইবাৰ অপৰাধ চলাই আছিলে। অসমৰ বহু ব্যক্তিক ঋণ দিয়াৰ নামত প্ৰবঞ্চনা কৰি আহিছিল, আৰু এয়া উৎখাত হৈছে এই চাইবাৰ অপৰাধীৰ চক্ৰ। ধৃত গেংটোৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 5,66,000 টকা, আৰু আমি সেইবিলাক সেইসকলক দেখুৱাই আছোঁ যিসকলক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তাৰে 10 গৰাকী অসমৰ যুৱতী আৰু 4জন অসমৰ যুৱক। এই বৃহৎ দল পশ্চিমবংগত উৎখাত কৰা হৈছে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ। যোগাযোগ হলে মোটামুটি 4 দিন এনেই খবৰ বুঝিছে মাৰ অসুখ নহয় তাকে খবৰ লৈছে ঔষধ দিলে খাইছে নাই কলিকাতা এখিনি বুলি কয় নিউটন বুলি কয় নিউটন তেওঁলোকতো সেনেকা নাই আছিলে বৰ্তমান আহিছে ঘৰত আহিছে আপাৰ।